বান্ধবী অকল স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল কমৰেড ব্লগলৈ। তো আজি আমি বহুতোত্তম স্বাধীনতা দিবস উপলক্ষে শিঙিমাৰীৰ পৰা শুৱালকুছি ধাৰেশ্বৰ দেৱালয়লৈ যাত্ৰা আৰম্ভ কৰিম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। आजा जिंदे शामी आने के तले आजा जरी वाले नीले आजमाने के तले जय हो आजा आजा जिंदे शामी आने के तले।